অসমৰ এগৰাকী জনপ্ৰিয় অভিনেতা সিদ্ধাৰ্থ শৰ্মা উৰফে কেকেদা। বেহৰবাৰী আউটপোষ্টত অভিনয় কৰা কেকেদা উৰফে সিদ্ধাৰ্থ শৰ্মা দা বৰ্তমান অসুস্থ। জানিব পৰা মতে উচ্চ ৰক্তচাপত আক্ৰান্ত হৈছিল অভিনেতাজন। আক্ৰান্ত হোৱাৰ পিছতেই ততাতৈয়াকৈ গুৱাহাটীত থকা খেল চিটি হস্পিটেলত তেখেতক ভৰ্তি কৰা হয় আৰু তাৰ পিছতেই তেখেতক চিকিৎসা প্ৰদান কৰা হয়। আমাৰ সকলোৰে এজন ভাল লগা অভিনেতা হৈছে কেকেদা, আৰু কেকেদাৰ অসুস্থতাই এতিয়া বৰ্তমান সকলোকে চিন্তাত পেলাইছে। কেকেদাৰ অনুৰাগীসকলে তেখেতৰ আশু আৰোগ্য কামনা কৰি সকলোৱে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছে। বৰ্তমান সময়ত কেনে আছে আমাৰ সকলোৰে মৰমৰ জনপ্ৰিয় অভিনেতা কেকেদা, আমি তেখেতৰ মুখেৰেই শুনো আহক। নমস্কাৰ। আচলতে মোৰ অলপ গা বেয়া লগাৰ কাৰণে মই হেলথ চিটিত এডমিট হৈ দিলোঁ নিজে, আৰু বৰ্তমান এতিয়া সুস্থ আপোনালোকৰ আশীৰ্বাদত, আৰু খুব কম সময়ত, হয়তো আজি বা কালিলৈ আকৌ ডিচাৰ্জ লৈ মই যামেই। সকলোকে পুনৰ ধন্যবাদ জনালোঁ।